So hello guys, welcome to my new vlog. My channel first vlog hoy to. And I'm going to college. I am Dimoria college jam. And my logo ta se my bhonti. Eri sak. Sai phale kor toy goli. Hi koi dia ta. Hi. To I'm ite college jam. Mane cycle do I'm dhukuri jam. Cycle do I'm dhukuri jam ekhnit. To vlog I'm tai first time jabo is college jot. Mane college first time jabo. Moi mane টাইক লৈ গৈ আছো আপোনালোকে চাব পাৰিব আমাৰ ডিমৰিয়া কলেজটো কেনেকুৱা হয় এণ্ড বলক আমি যাও কলেজত আমি তো সাইকেল চলাই গৈ আছো এটো চাব পাৰিছে আপোনালোকে চাব নোৱাৰে চাগে সাইকেল লৈ যাওঁতে যাতে অসুবিধা হয় আমাৰ মানে এই চাক ভণ্টি গৈ আছে পিছফালে তো বলক আৰু আপোনালোকক আমাৰ নেচাৰেল ভিউটো দেখাই দিওঁ মানুহো চাই আছে চাগে আমি কি কৰি আছো পাগলৰ চিনা বগু কৰি আছো মজা লাগে আৰু চাইকেল চলাই গৈ গৈ পেলাই চাই থাকক ভিডিঅ'টো হ্যালো গাইস এখানে আমি কলেজ গেটেই পালো এমনিতে আমার লগর কেটে ফ্রেন্ড কেটে আছে এইকেইটামান তো গৈ আছো আমি কলেজ এটা আপনাদের কন্টাক পিছতে আপনাদের পাব আমার কলেজ দেখা হেল্ল' গাইজ মই ভিডিঅ'টো মানে ফাৰ্ষ্ট টাইম এডিট মানে ব্লগ কৰি আছিলোঁ তো মানে মোৰ ইমান এক্সপিৰিয়েঞ্চ নাই যে মই কেনেকৈ ভিডিঅ'টো বনাব লাগে আপোনালোকে কমেণ্ট কৰি ক'ব যে মই কোনটো মানে কোনটো জাগাত মই এপ্ৰুভ কৰি মানে ইম্প্ৰুভ কৰিব লাগিব মোৰ ভিডিঅ'টো এণ্ড মই ভিডিঅ'টো বনোৱা এটা উদ্দেশ্য মানে মোৰ ভণ্টিয়ে এতিয়া ফাৰ্ষ্ট এডমিশ্যন ল'ব মানে ডিমৰিয়া কলেজত মোৰ লগতে একেলগে যাব আৰু তো মই ভাবিলোঁ এটা ভিডিঅ' ব্লগে বনাওঁ নেকি কিবা এটা সেইকাৰণে আৰু মই বিশেষকৈ ইনস্পায়াৰ হৈছোঁ কৌশিক দাৰ ভিডিঅ'টো ভিডিঅ' মানে ভিডিঅ' চাই মই ইনস্পায়াৰ হৈ গ'লোঁ হ'লো আৰু তো সেইকেইটা চাই মই মানে আপলোড কৰিলোঁ এটা ব্লগ তো টাটা বাই বাই গাইছ